বাজারে পাই দিল আপনার বাজারত মোটামুটি বাসনত কোনো দিব আপনার সব কিবা এখন কাহি এখন লাগে সেই কাপি গেল দোকান মোটামুটি আপনার দোকান পাবে আপনার সেই দোকানত বস্তু এখন হেৰি দোকানক এখন পিতলৰ এই কাহি এখন দক আমাৰ বস্তু এটা দোকান নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান এখন আপোনাৰ আহিব পাৰে বজাৰত আপুনি শুমি কিনে বাওঁ চাইডে কোনাতে কোনাতে এখন সুন্দৰ আপোনাৰ যি লাগে কাহ লাগে পিতল লাগে আপোনাৰ কেটলি লাগে প্লাষ্টিকৰ আইটেম লাগে চব পাব আহক চব সুন্দৰ মানে ভাল কোৱালিটিৰ আপুনি যিকোনো বস্তুতে পাব আপোনাৰ বস্তু দা দক এই মই তাৰমানে এই কাহি নহয় ভাত খোৱা কাহি আপোনাৰ ভাত খোৱা কাহি সৰু কাহি দক সৰু কাহি তাৰ আহি নালাগে চাওঁ মই এতিয়া অলপ চাওঁ দাম দৰ কি কৰে চাওঁ দোকানী আমাৰ দাম দৰ সুধো সুধি পেলাই এখন নিব পাৰিলে ভাল হ'ব নি নেক্সট চেষ্টা কৰিম কৈছোঁ এখন সৰু সৰু এখন দক চাই আছোঁ ৰ'ব মিলা নাই আপোনাৰ নিব কৈছোঁ এখন মই মতা আন দক মিলা এখন দক মোটামুটি মানুহ বহুত মানুহ দিয়ক আমাৰ অঞ্চলত আপোনাৰ সুন্দৰ এটা পৰিৱেশে আমাৰ ৰাস্তা ৰাস্তাৰে আহি আছোঁ আপোনাৰ একডাল আপোনাৰ মস্ত কেন্দ্ৰ একডাল পায় আমাৰ এডাল সেইডালে আমাৰ অঞ্চলৰ এটা চীন প্ৰতীক মস্ত ডাঙৰ প্ৰকাণ্ড কেন্দ্ৰ মোটামুটি 80 বছৰমান হ'ল সি বুঢ়া হ'ব জানা নাই সেইডালে আছে আপোনাৰ প্ৰকাণ্ড কেন্দ্ৰ বহু বছৰ হ'ল আপোনাৰ উন্নয়ন যি নহওক গৰমৰ দিনত আপোনাৰ ইয়াতে 5 মিনিট হ'লে জিৰাই যাওঁ আহাতো জিৰাওঁ য'তে জিৰাওঁ সি সুন্দৰ মানে এটা ঠাণ্ডা পৰি থাকে অনবৰত ঠাণ্ডা পৰি থাকে এইটো আমাৰ অঞ্চলৰ চীন একডাল ফুল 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 আপোনাৰ ধুনীয়াৰ ফুল কি থকা ফুলি আছে আপোনাৰ হৈছে আপোনাৰ গেন্ধে ফুল আপোনাৰ ধুনীয়াৰ ফুল আছে আপোনাৰ গেন্ধে ফুল দেখে আছোঁ আপোনাৰ গেন্ধৰো আপোনাৰ এইটো আপোনাৰ হৈছে অলপ বেলেগ জাত এইটো আপোনাৰ বেলেগ জাত দেখে পাইছে মানে হালধীয়া ৰং আপোনাৰ এই ধুনীয়াৰ ফুলি আছে কীট থকা আপোনাৰ তাৰে মাজত ৰঙা লাও এইটো আপোনাৰ ৰঙালাও ৰেড লাও আপোনাৰ এইটো লাগি আছে আপোনাৰ তাৰপিছত দেখাও আপোনালোকক ফুলৰে আপোনাৰ বেলেগ জাত আপোনাৰ এইটো আপোনাৰ এই হালধীয়া ৰঙৰে আপোনাৰ অলপ বেলেগ বেলেগ হালধীয়া ধুনীয়াৰ ফুল এই ফুলৰ আপোনাৰ যিটো আপোনাৰ চব পৰ্বতে লাগিলে আপোনাৰ পূজাই হওক বিয়াই হওক আপোনাৰ বিয়াতো আপোনাৰ দৰা কইনাৰ যিটো মালা গাঁঠে আপোনাৰ সেই গেন্ধে ফুলৰে আপোনাৰ এই ফুলে ফুল ফুলে ফুল আপোনাৰ ধুনীয়াৰ ফুল সহকা ফুল আপোনাৰ সুন্দৰ এই গোলাপ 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 সেই গোলাপ ফুল আপোনাৰ এইটো আপোনাৰ বগা ৰঙৰে হৈছে গোলাপ ধুনীয়াৰে গোলাপ ফুলি আছে আপোনাৰ গোলাপ গোলাপ ফুল গোলাপ ফুল সুন্দৰকৈ ফুলি আছে মজা বঢ়িয়া গোলাপ ফুল আপোনাৰ আম আপোনাৰ কলৰ বাগান মানে আৰু মাটি বেছি নাই মোটামুটি 20ডালমান গছ আছে আপোনাৰ 20ডালমান কলগছ হ'ব আপোনাৰ এইটো মাটি কমৰ কাৰণে এক বাঢ়াব পৰা নাই নিশ্চয় অলপ বাঢ়াব লাগিব জাহাজী কল জাহাজী কল আপোনাৰ এই জাহাজী কল আগতে থোক পৰিছে আপোনাৰ শ গৈছে আপোনাৰ এইবিলাক এইটো থোক চাওঁ এক কি কাছাও খাই আছোঁ পকীও খাব লাগিব এক আপোনাৰ এতিয়া আপোনাৰ 3টামান জাত আছে কলৰ এতিয়া জাহাজী কল আছে আইঠা কল আছে আপোনাৰ চেনিচম্পা কল আছে মালভোগ কল আছে এই আপোনাৰ মোৰ
খুরু এখন কলর বাগান, এখন সে বাগান কলর একটা কল একটা করো বসরা হয়ে আপনার রই আপনার অরি অরি এই অরি গাছ ফুলছি লাগব তার মানে মোটামুটি লাগার পথ তার আপনার অরি তামান লাগে আপনার তামান লাগে অরি গেলে আপনার ফুল সে মোটামুটি আরো 10-12 দিনে ফুলে যাব লাগ কলা অরি আপনার বহুত লাগে আপনার মানে খাই শেষ করব নরে বিলেও দেওয়া যায় আপনার ক্লাসে অরি অরিয়েলে কি বলতে বাংনা নহল আপনার ও বাংনা আপনার এটা লাগছে বাংনার অবস্থা খুব দুঃখ লাগে বাংনা নহল গিয়া নহল বা কবা নিল গোবরও দিলে দেখো ও এটা বাংনা লাগে বহি গেছে বুড়া মানুষ ধরে একেবারে ধুইনা বাদ ধুইনা আপনার কইটা গজা দিছে আপনার কিনবে নালগে এবার মই আর পাত ধুইনা আপনার ঠিক আছে পাত ধুইনা দুনিয়ার মাঝে মাঝে বিন বিন বেজোর পাট আপনার আপনার বিন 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 এসে বিন লাগছে আপনার লাগা আরম্ভ করছি বিনে বিন আপনার এসে বিনুর বাপরে এই বিন বিন লাগছে আপনার কুমড়া যেটু আপনার কুমড়া আপনার তার রং বদলি যার লাগলে নামও বেলেগ হয় তার বোকা কুমড়া বোকা কুমড়া বগা হল তার নাম বোকা বোকা কুমড়া হয়ে গেল নাম রং বদলি গেল নামও বদলি গেল বোকা কুমড়া আপনার এতো আপনার খাব লাগবো তো লাগবো তো দিনে খার খাব লাগবো এক মাসে দিয়ে আপনার